যেনেকে খোৱাব লাগিছিল তেনেকে নহল আৰু, যিখিনি একদম সিম্পল খালি কাটলেট। আমাৰে এজন দিল্লীৰ পৰা মানুহ এজন আহিছিলে, তেওঁ অলপ মানে বেয়াকে কৈ দিলে, আপকো দেখ লুঙ্গা এনেকে কৈ দিলে, আপোনাক কৈছে, মোক কৈছে। মই গৈ পেলাই ফাইলখন এনেকে দলিয়াই দিলোঁ যে মই আজিৰ পৰা কাম নকৰোঁ তোৰ লগত এনেকে। অংকিতাৰ লগত মই সদায় আছিলোঁ, কিন্তু অংকিতাই যেতিয়া টুইট কৰিব আৰম্ভ কৰিলে, আমাক তাৰ আগতে এবাৰো নক'লে, বিফৰ গয়িং টু দ্য মিডিয়া, বিফৰ ডুইং ছ'চিয়েল মিডিয়া অল দিজ এলিগেশ্যনছ, শ্বি শুড হেভ কাম টু আছ, উই ৱেৰ উইথ হাৰ। এখন বজাৰ তেওঁলোকে মেলি লৈছে বিজেপি দলৰ সদস্যসকলে, যে তেওঁলোকে চৰকাৰী চাকৰিৰ কাৰণে পইচা ল'ব, পইচা দি তেওঁলোকে চাকৰি দিব, সেইবিলাকৰ মেৰপাকত সোমাই এগৰাকী মহিলা আজি ছুইচাইড কৰিবলৈ গ'ল। আজিকালিতো ৰাজনীতিবিদে ৰাজনীতি কৰা নাই, বিজনেছে কৰি আছে। কেতিয়াবা এনেকুৱা লাগে নে যে বহুদিন ৰাজনীতি কৰিলোঁ, এতিয়া হ'ব আৰু, বয়স হৈ আহিছে আৰু ৰাজনীতি এতিয়া নকৰোঁ? মোক বুঢ়া বনাই দিলা যেন, মই সুধিছোঁহে কথা চাই। নতুন শনিবাৰে বিয়লি 7:50 নিউজ 18 আছাম নৰ্থ ইষ্টত পলিটিকেল পাকঘৰত মোক চাবলৈ নাপাহৰিব। আৰু তুমি নিচেই চিনাকি